প্ৰিয় দৰ্শক আজিৰ আমাৰ বিষয় ভোট জলকীয়াৰ কৃষি প্ৰণালী আৰু ইয়াৰ বাবে আমি লগ পাইছোঁ এই খেতিৰ যোগেদি সফলতা লাভ কৰা কৌষ্ঠভজ্যোতি মহন্তক এয়া আমাৰ মাজত কৌষ্ঠভজ্যোতি মহন্ত হয় মোৰ নাম কৌসৱজ্যোতি মহন্ত মই নগাঁৱৰ মিলনপুৰৰ বাসিন্দা ভোট জলকীয়া খেতিৰ লগত জড়িত হৈ আছোঁ আৰু বৰ্তমান মই নগাঁৱৰ বৈদ্যটোপ বেবেজীয়া বাংথঠাইগাঁও আৰু মৰিগাঁৱৰ মনহা বেলগুৰিত মই খেতি এই ভোট জলকীয়া খেতিটো কৰি আছোঁ জলকীয়া খেতিৰ কাৰণে মাটিটো বালি চহিয়াৰ নিচিনা হ'লে ভাল হয় আৰু পি এইচ লেভেল বুলি এটা বস্তু এটা থাকে মাটিতে তে সেইটো পাঁচৰ পৰা সাতৰ ভিতৰত থাকিব লাগে যদি এচিডিক হয় মানে পি এইচ লেভেলটো যদি কম হয় তে তেতিয়াহ'লে তাত আপুনি চূণ দিব লাগে তেওঁ বিঘাই প্ৰতি যিটো কৃষি চূণ থাকে সেইটো এক কেজিৰ পৰা দুই কেজিৰ ভিতৰত মানে হাল বোৱা লাষ্ট হাল বোৱা আগত আপুনি যিকোনো গোবৰ সাৰ হওক বা যদি আপুনি ৰাসায়নিক সাৰ বা ডি এ পি বা ইউৰিয়া যদি দিছে তাৰ লগত মিক্স কৰি পেলাই আপুনি দি ল'ব লাগিব এবিঘা মাটিৰ কাৰণে প্ৰায় এক কেজি পৰা দুই কেজি ভিতৰত মিক্স কৰি পেলাই মাৰিলেই ভুল তাতকৈ বেছি নহয় হয় আপুনি চোণৰ কথা কৈছে ভোট জলকীয়া খেতিৰ কাৰণে হয় অন্য জলকীয়া খেতিৰ কাৰণে নেকি বাৰু আপোনাৰ পি এছ লেভেলটো প্ৰায় একেই থাকিলে ভাল হয় এইটো পি এইচ লেভেলটো আপুনি কেনেকৈ চাই সেইটোৰ কাৰণে আজিকালি অনলাইন আপুনি চাব পাৰে মানে যিবিলাক আছে এমেজন আছে ফ্লিপকাৰ্ট আছে তে তাত আপুনি গ'লে পি এইচ লেভেলৰ কাৰণে মানে তেনেকুৱা ধৰণৰ সঁজুলি পোৱা যায় তে সেইটো আপুনি হাজাৰ টকাৰ ভিতৰত তেনেকুৱা এটা ভাল মানে ভাল কোম্পেনীৰ ব্ৰেণ্ডৰ পোৱা যায় সেইবিলাক আপুনি আনি পেলাই মাটিত খালি সেই গুজি দিব লাগে তাৰমানে গুজি দিলেই অ'ট'মেটিকেলি তাৰ আপোনাৰ পৰিমাণটো কিমান আছে দেখাই দিয়ে এনেওতো আমাৰ অসমৰ জলবায়ু ভোট জলকীয়াৰ কাৰণে বা জলকীয়াৰ কাৰণে মানে খুবেই উপযোগী বাহিৰত আজি নোহোৱাৰ কাৰণে ভোট জলকীয়াৰ ডিমাণ্ডটো কিয় বেছি উত্তৰ পূৰ্বাঞ্চল বাদ দি বাকী ক'তোতে এই জলকীয়া খেতিটো নহয় আৰু সেইকাৰণে আমাৰ ইয়াত ডিমাণ্ডটো বাঢ়ি আছে আৰু অসমবাসীৰ অসমীয়া যিমানখিনি মানে শিক্ষিত যুৱক আছে সকলোৱে এইটো সুবিধাটো ল'ব লাগে তাৰমানে হয় দুবছৰমানতো গছডাল থাকেই কিন্তু কি হয় ইয়াৰ প্ৰথম যিটো গছডালৰ পৰা যিটো আপোনাৰ ফুলটো লৈ পেলাই জলকীয়াটো হয় তাৰ যিটো কোৱালিটি হ'ব তাৰ যিটো ৱেইট হ'ব নেক্সট টাইম এবাৰ আপুনি ছিঙিলে তাৰপিছত আকৌ ফুল আহিব ফুলটো মানে আহি থাকেতো তে নেক্সট টাইম আপুনি ছিঙাৰ লগে লগে তাৰ ৱেইটটো অলপ কমি যায় কোৱালিটিটো অলপ ডাউন হৈ হৈ গৈ থাকে তে প্ৰায় চাৰিমাহমানৰ ভিতৰত তাৰমানে তাৰ চাইজো সৰু হৈ যাব তাৰ আপোনাৰ জ্বলাটো অলপ কমি আহিব তেনেকৈ পেলাই কৰাতকৈ মোৰ মই মানে ছাজেষ্ট কৰোঁ যে আপুনি চাৰি মাহমান কৰাৰ পিছত সেইটো উঘালি পেলাই নতুনকৈ আকৌ লগাব লাগে ভোট জলকীয়া গুটিটো মানে গজোৱাত বৰ মানে কষ্ট এটা আছে কষ্ট মানে কি নাজানিলে নগজে তাৰমানে শুকান এনে হ'লেতো শুকান জলকীয়াৰ পৰা আমাৰ নৰ্মেল যিবিলাক মাইক্ৰ' থাকে বা যিবিলাক আমাৰ কৃষ্ণ জলকীয়া থাকে সেইবিলাকৰ আপোনাৰ শুকান জলকীয়াটোৰ পৰা আপুনি মানে পকা আপুনি মিক্সত জলকীয়া এটা ৰাখি থ'লে শুকাই গ'ল তাৰ জলকীয়া আপুনি সিঁচি সিঁচি দিলে আপুনি গজি যায় কিন্তু ভোট জলকীয়াৰ ক্ষেত্ৰত কি হয় আপোনাৰ যদি শুকাই যায় জলকীয়াটো শুকাই গ'লে তাৰপৰা আকৌ মানে গুটিটোৰ পৰা আকৌ গজোৱাত তাৰমানে অসুবিধা হৈ যায় নগজে খুব কমেই গজে মৰ্টিলিটিটো বহুত বেছি সেইকাৰণে কি কৰিব লাগে কেঁচা জলকীয়া যিবিলাক থাকে কেঁচা জলকীয়া তাৰমানে গছজোপাত যিটো মেচিয়ৰ্ড আৰু যিটো মানে হেল্ডি কোনো ধৰণৰ বেমাৰ নালগা জলকীয়া আপুনি চাই ল'লে পকা জলকীয়া তেনেকৈ আপুনি তাৰপৰা আপুনি গুটিটো তাৰপৰা সংগ্ৰহ কৰিলে সংগ্ৰহ কৰি পেলাই কেমিকেলি যদি আপুনি শোধন কৰিব বিচাৰে শোধনটো কৰিবই লাগিব চাহ পুলি বজাৰত পোৱা যায় চাহ পুলি এটা বস্তু আছে ফাংগি ছাইড সেইটো আপুনি এচামুচ মানে পাউদাৰ প্ৰায় পাঁচ লিটাৰ পানীত আপুনি ঘুলি ল'লে ঘুলি লৈ পেলাই তাত আপুনি গুটিখিনি দি দিলে গতিকে পাঁচ লিটাৰ পানী এটাই লওক লৈ এক চামুচ আপুনি তাত দি দিয়ক দি লৈ পেলাই আপুনি গুটিখিনি এক কেজি জলকীয়াই গুটি দিয়ে যে পাঁচটা জলকীয়াই গুটি দিলে গুটিখিনি দি ৰাখোঁ ৰাতিটো ৰাতিটো দি ৰখাৰ লগে লগে তাত যদি কিবা কাৰণতো কিবা বেমাৰ আছে বা ফাংগি ছাইড লাগি আছে বা ভেঁকুজাতীয় হওক বা বেক্টেৰিয়াজাতীয় হওক বা যদি লাগি আছে সেইবিলাক শুধন হৈ যাব আৰু বোলে নাই মই কেমিকেল ব্যৱহাৰ নকৰোঁ তেনেহ'লে পাঁচ লিটাৰ পানীত প্ৰায় দুই কেজিমান আপুনি নিম সিজাই দিয়ক সিজাই লৈ পেলাই তাৰপৰা আপুনি ডেৰ লিটাৰমান আপুনি পানী কৰি লওক মানে সিজি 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 পানীখিনি কমি আহিব সেই পানীত আপুনি একেধৰণেকৈ আপুনি গুটিখিনি দি ৰাখক কথাটো এটাই যে তাত থকা যিকোনো বেমাৰ যাতে মানে তাৰপৰা শোধন হৈ যায় এইটো হৈ গ'ল আপোনাৰ জৈৱিক জৈৱিকভাৱে আৰু সিটো হৈ গ'ল আপোনাৰ কেমিকেলভাৱে কৰি লৈ পেলাই পিছদিনাখন আটিবলৈ আপুনি গুটিখিনি চেকি ৰাখক কাপোৰ এখনত তাৰপিছত আপুনি বেডখন আপুনি বনাই ল'ব লাগিব বেডখন বনাবৰ কাৰণে বিশেষ একো নাই গুড়া কৰক মাটিখিনি তাত গোবৰ শুকান গোবৰ দিয়ক ভাৰ্মি কম্প'ষ্ট যদি পাৰে ভাৰ্মী কম্প'ষ্ট দিয়ক দি কৰি লৈ পেলাই অলপ মইশ্বৰ থাকিব লাগে মানে মাটিখিনি যাতে চুলে হাতত পানী লাগি আহে তেনেকুৱা নিচিনা কেমেকা নিচিনা হ'ব লাগে আৰু ৰ'দপৰা অলপ হ'ব লাগে আপুনি সিঁচি দিয়ক সিঁচি দি পেলাই তাৰ ওপৰত আপুনি ত্ৰিপাল এখন দিয়ক যাতে বৰষুণ চৰষুণ যদি পৰি পেলাই যাতে নষ্ট নহয় মাটিত যাতে পোট খাই নাযায় ত্ৰিপালখন দি পেলাই ৰাখক আপোনাৰ পোন্ধৰ দিনৰ ভিতৰত গজালি আহি যাব আৰু পঞ্চল্লিছ দিনৰ ভিতৰত আপোনাৰ পুলিখিনি মেচিয়'ৰ্ড হৈ যাব মূল পথাৰত ৰোৱাৰ আগত যিহেতু ট্ৰিপাল দি ৰাখিব ডাইৰেক্ট ৰ'দটো আপুনি নাপায় তাৰপৰা আপুনি ডাইৰেক্ট যদি পথাৰত দি দিয়ে মৰি যাব পাৰে অ'পেন ফিল্ডত যদি আহি যায় বতাহ ৰ'দো ডাইৰেক্ট ডাইৰেক্ট পৰিলে পুলিকেইটা কষ্ট পাইলে মৰিবও পাৰে সেই মৰ্ডেলিটিটো কমাবৰ কাৰণে আপুনি কি কৰিব লাগিব আকৌ পি পি পেকেট পোৱা যায় ক'লা ক'লা সেই মানে পুলি বেগ যিবিলাক পোৱা যায় সেইবিলাক মানে পুলি বনাবৰ কাৰণেই বজাৰত পোৱা যায় সেয়া আনক আনি লৈ পেলাই তাত আপুনি সেই নিমৰ নিমপাত বা খলিহৈ তেনেকৈ মিক্স কৰি লৈ পেলাই যদি আপুনি এক্টিং যদি মাতি লৈছে তাত আপুনি খলিহৈ তিনি কেজিমান দিয়ক নিমপাতৰ দি দিয়ক চাৰি পাঁচ কেজিমান নিমপাত গুড়া কৰি পেলাই দি দিয়ক দি কৰি লৈ পেলাই তাত গোবৰো দিয়ক শুকান গোবৰ প্ৰায় এক্টিঙত আপুনি আধা ডিঙমানৰ ওচৰা ওচৰি খলি হৈ আৰু গোবৰ মিলাই দি দিয়ক মানে ডেৰ ডিং হৈ গ'ল আৰু তাত আৰু এটিং আপুনি বালি দিয়ক মাটি এটিং হ'ল বালি এটিং হ'ল খলি হৈ আৰু গোবৰ মিলাই আধা ডিং হ'ল মিক্স কৰি লওক সেই মিশ্ৰণটোত আৰু লগতে আকৌ নিম মিশ্ৰণটো লৈ পেলাই আপুনি সেই পি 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 যিবিলাক আছে পলি পেগবিলাক আপুনি তাত মাটিবিলাক ভৰাওক গুড়া মাটিবিলাক ভৰাই লৈ পেলাই তাত আপোনাৰ সেই যে বেডখনত আপোনাৰ পুলিখিনি যে হ'ল তাৰপৰা উঠাই আনি পেলাই ইয়াত আকৌ আপুনি ৰোৱক মানে যিটো মানে পেকেটকেইটা আছে অঁ নি পেলাই লাহেকৈ আপুনি ৰ'দৰ ওচৰত ৰ'দৰ সংস্পৰ্শলৈ দিয়ক যাতে একবেলা ৰ'দ পৰে একবেলা মানে যাতে ছাঁ পৰি থাকে লাহে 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 ইহঁতো তাৰমানে সেই ৰ'দৰ পৰাও এডজাষ্ট হৈ যাব তাৰপিছত আপুনি নি পেলাই পথাৰত লগাই দিয়ক মৰ্টেলিটিটো কমি যায় তেতিয়া আৰু পুলিবিলাক ষ্ট্ৰং হ'ব তেতিয়া মই যিখিনি মাটি লৈছোঁ সেইখিনি উপযোগী মানে উপযোগী কৰি লোৱা হৈছে কৰি লোৱা হয় অঁ মানে হাল চাল বাই কৰি লৈ পেলাই খেতি কৰাকৈ উপযোগী আমি বনাই লৈছোঁ হয় পুলিটো লগোৱাৰ পৰা দুমাহৰ ভিতৰত ফল আহি যায় বৰষুণ যদি হৈ পেলাই যদি পানী মানে ৰখি যায় তেতিয়াহ'লে পুলিবিলাক মানে এই গছডাল নাথাকে যিটো য'ত আমি পুলিবিলাক লগাওঁ সেই তাত আমি বেট বনাই লওঁ এক ফুট ওখ তিনি ফুট বহল তাৰ ওপৰত আকৌ আমি মালচিং দিওঁ মালচিং মানে মালচিংটো দিয়া যায় তাৰ ওপৰত পলিথিন যিটো সেইটো দি পেলাই ল'লে কি হয় আমি সেই ড্ৰেইনেই ড্ৰেইনে মানে বেডখন বেডখন বনাই দিয়াৰ লগে লগে এক ফুট ওখ হৈ গ'ল আৰু তিনি ফুট বহল হ'ল মাটিটোত আমি মানে হাল বোৱা মাটিটো আমি এক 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 জেগাত মানে গোটাই ল'লোঁ ছাইডৰ পৰা ড্ৰেইনৰ নিচিনা হ'ল সেই ড্ৰেইনটোত আমি পানী এৰি দিব লাগে পানীটো এৰি দিলে কি হয় পুলিটোত যিমানখিনি দৰকাৰ পানী সিমানখিনি এই পুলিটোৱে মানে মাটিৰ পৰা লৈ থাকে তেতিয়া ভোট জলকীয়াতে আটাইতকৈ বেছি বেমাৰ লাগে আপুনি বিলাহী হওক বা আমাৰ নৰ্মেল জলকীয়াততো ইমান বেমাৰ নালাগে ভোট জলকীয়া বেমাৰী গছ হোৱাৰ কাৰণে তাৰ প্ৰতিকাৰো আছে তে সেইটো চোৱা চিতা খুবকৈ কৰিব লগা হয় যে যিবিলাক বাহিৰা যিবিলাক পোক পতংগবিলাক আছে ফৰিং হ'ল বা হোৱাইট ফ্লাই বুলি কয় বা মাখিবিলাক যিবিলাক আহে তাৰপিছতে আপোনাৰ আৰু এটা আছে নাইট ৰাইডাৰ বুলি কয় সেইটো মানে মাটিৰ তলত থাকে আৰু এটা সেই পলু টাইপ এটা আছে সিহঁতে ওপৰৰ মানে পাতটো খাই দিয়ে সিহঁতি খাই দি পেলাই সেই তেনেকুৱা ধৰণৰ বহুতকেইটা আছে তেনেকুৱাকৈ আকৌ বহুতকেইটা আকৌ মানে মেডিচিনো আছে যদি কেমিকেলি আপুনি ইউজ কৰিব পাৰে তেনেহ'লে ছিনজেণ্টা কোম্পানীৰ ভলিউম ফ্লে ফ্লেক্সি বুলি এটা আছে সেইটো আপুনি মাৰিব পাৰে কেৰেটে বুলি কয় যিটো আপোনাৰ সেই মাটিৰ তলৰ পৰা যিটো ওলাই আহে পোকটো পলু টাইপ সেইটো কেৰাটেই বুলি কয় চিনজেণ্টা কোম্পানীয়ে মই চিনজেণ্ডা কোম্পানীৰ নামটো এইটো কাৰণে কৈছোঁ মানে এতিয়ালৈকে সেইটোৰে ব্যৱহাৰ কৰি পেলাই সুফল পাই আছোঁ বায়াৰ্ছ বুলিও এটা আছে টাটা কোম্পেনীৰো আছে ইফক'ও আছে যোনে যেনেকৈ য'ত পায় চবৰে ভাগ ভাগ হিচাপে তেনেকুৱা ধৰণৰকৈ পোৱা যায় তাৰ সেইটো বস্তু সেই যিবিলাক বিপণীবিলাক থাকে তাত ক'লেই তেওঁলোকে নিজৰ নিজৰ হিচাপত মানে দি দিব কোম্পেনীভাগে তে সেইটো চাই থাকিব লাগিব কি অবজাৰ্ভেশ্যনত ৰাখিব লাগিব যে এইটো ফুল মানে পুলিটোত মেইনলি পোকটো লাগে পাতৰ তলত কিন্তু চাব লাগিব পাতৰ দৰত কিবা লেটাৰ টাইপ কিবা লাগিছে নেকি যদি লাগিছে তেওঁ যদি নাজানেও নিজে লগে লগে বিপণীখনত গ'লে তাত মানে যিসকল থাকে তেওঁলোকে জানেই লগে লগে যি ৰগৰটো প্লিকাৰটো দি দিয়ে ৰগৰ বুলি কো আছে সেয়াও দিব চাফ বুলি কৈ আছে ফাংগি চাইড মানে যিবা ফাংগালৰ পৰা লাগে সেয়াও দিব কেনেকৈ মাৰিব লাগিব কি মাৰিব লাগিব সেইটো তেওঁলোকেও বুজাই দিয়ে বা আমি হ'লেও এতিয়া আমি কৰি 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 আমাৰ এতিয়া অভ্যস্ত হৈ গ'লোঁ যে এইটো বস্তু এনেকৈ আৰু এজন কৃষকে দুবছৰ এবছৰ কৰি লোৱাৰ পিছত নেক্সট ইয়েৰ তেওঁ পাৰি যাব তাৰমানে হয় আমি সদায় কওঁ যে পেষ্টিচাইড ব্যৱহাৰ কৰিলে যি কেমিকেল ব্যৱহাৰ কৰিলে মানুহৰ শৰীৰৰ কাৰণে ক্ষতিকাৰক হয় এই ক্ষেত্ৰত আপোনালোকে কি ব্যৱস্থা লয় চাওক মই এতিয়া মানে কি হৈছে ব্যৱসায় ভিত্তিত কৰিবলগা হোৱাৰ কাৰণে কিছুদিন বাৰু কেমিকেল ইউজ কৰিব লগা হৈছে কিন্তু লগতে আমি জৈৱিকো আমি ব্যৱহাৰ কৰিছোঁ ইয়াৰতো একেবাৰে কমাই দিয়া নাই সমান্তৰাল সমান্তৰালভাৱে আমি কৰিছোঁ এতিয়া নেমু এতিয়া ঘৰতে নেমু পোৱা যায় পাঁচটা নেমু আপুনি কাটি কুটি গুড়া কৰি পেলক ঢেঁকীত খুন্দি বা মিক্সিত মাৰি দিলে মাৰি দি পেলাই এটা টেমাত আপুনি ভৰাই ৰাখক ভৰাই ৰখাৰ পিছত গেলিব মুখখন একদম পাৰে সোপা মাৰি ৰাখক গেলি গেলি যোৱাৰ পিছতে সদায় চৌব্বিছ ঘণ্টাৰ মূৰে মূৰে খোপাটো খুলি দিব লাগে নহ'লে গেছ হৈ পেলাই সেই টেমাটোৱে ফুটি যাব পাৰে এনেকৈ দহদিন থকাৰ পিছত যিটো তাৰপৰা কেমিকেলটো হ'ব মানে যিখিনি আপোনাৰ মানে ৰসটো ওলাব সেইটো ষোল্ল লিটাৰ পানীত এক লিটাৰ আপুনি যদি মিক্স কৰি পেলাই মাৰে তাৰপৰা পটেছিয়ামটো পোৱা যায় গছডালে পটেছিয়াম পায় এতিয়া কথাটো হ'ল যে সেই তাৰপৰা কি লাভ হ'ব গছডালৰ সূৰ্য পোহৰত যিখিনি কিৰণৰ পৰা গছডালৰ শক্তি আহৰণ কৰে সেই যিবিলাক চিদ্ৰবিলাক সেই খোল খাই যায় খোল খাই যোৱাৰ লগে লগে সিহঁতে তাৰপৰা সূৰ্যৰ পৰা যিখিনি শক্তি দৰকাৰ হয় সি টানিবৰ কাৰণে সুবিধা হয় আলু সং কৰিবৰ কাৰণে সুবিধা হয় দুই নম্বৰতে কথাটো হৈছে এতিয়া পেষ্টিচাইডছ আপুনি ব্যৱহাৰ কৰিব বিচৰা নাই যদি জৈৱিক কৰিব বিচাৰিছে ঘৰতে পোৱা যায় আপোনাৰ চৌদা খোৱা চৌদাটো বেকিংটো নহয় বেকিং চৌদাটো বেকিং চৌদা আপুনি তিনিশ তিনিশ গ্ৰামমান ষোল্ল লিটাৰৰ পানীত আপুনি দিয়ক তাত আপুনি অকণমান ৰিফাইন তেল যিকোনো ৰিফাইন তেল দুচামুচ দিয়ক আৰু হেণ্ডৱাছ যিবিলাক থাকে এই অলপমান নামাত্ৰ মানে চামুচ অকণমান এক চামুচ হেণ্ডৱাছ আপুনি মিক্স কৰি লৈ পেলাই আপুনি সেইটো ঘৰুৱাভাৱে ষোল্ল লিটাৰ পানীত মানে মিক্স কৰি লৈ পেলাই স্প্ৰে কৰি দিলে তাৰপৰা কোনো ধৰণৰ আপোনাৰ মানে শৰীৰক মানে ক্ষতিকাৰক নহয় কিন্তু একেটা সময়তে সেইটো যদি আপুনি গছডালত দিয়ে এই পোক পতংগবিলাক বহুতখিনি আঁতৰি থাকে আৰু লগতে ঘৰত আকৌ বনাব পৰাকৈ হ'ল আপুনি অলপ দৈ ল'লে তাৰপিছতে তাত অলপমান ইষ্ট পাউদাৰ বুলি পায় বজাৰত পোৱা যায় তাৰপিছত তাত অলপ অলপমান বাঁহী ভাত এ এক বাতিমান এপোৱা মান আপোনাৰ মিঠৈ এইখিনি এই চাৰিটা বস্তু আপুনি মিক্স কৰি ল'লে মিক্স কৰি লৈ পেলাই টিং এটাত প্ৰায় ষোল্ল লিটাৰ টিং এটাত আপুনি পানী দি পেলাই মিক্স কৰি থৈ দিয়ক সেইটো লাহে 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 গেলিবলৈ আৰম্ভ কৰিব সপ্তাহ দহ দিনৰ ভিতৰত সেইটো সম্পূৰ্ণ গেলি যাব যিমান গেলি গৈ থাকিব তাত তিমানেই আপোনাৰ মানে যিখিনি দৰকাৰী মানে বেক্টেৰিয়া থাকে মানে গছৰ যিখিনি মানে লাগতিয়াল যিখিনি বেক্টেৰিয়া প্ৰডাকশ্যন বাঢ়ি যায় সেইখিনি আপুনি পাঁচ লিটাৰ বা ছয় লিটাৰ আপুনি দহ লিটাৰৰ লগত মিলাই ল'ব পাৰে বা নিজৰ হিচাপত আপুনি তিনি লিটাৰো মিলাব পাৰে তেনেকৈ পেলাই আপুনি ছয় লিটাৰ মিলাই লৈ পেলাই আপুনি স্প্ৰে' কৰি দিয়াৰ পিছত তে সেই তাৰপৰা ফাংগেল মানে যিবিলাক ভেঁকুৰ জাতীয় হওক বা বেক্টেৰিয়াজাতীয় বেমাৰৰ পৰা বহুতখিনি উপশম পোৱা যায় মানে আৰু লগতে গছডালৰ মানে গ্ৰ'থটো বহুত বাঢ়ি যায় জলকীয়াখিনি আপোনাৰ বজাৰ ক'ত বজাৰ গুৱাহাটীত আপোনাৰ গড় চুখ হ'ল আপোনাৰ মাছখোৱা আৰু ইয়াৰ কাৰণে সুকীয়াকেই ভোট জলকীয়াৰ কাৰণে বেপাৰী কিছুমান থাকে আজিৰ তাৰিখত দেলহিৰ বজাৰত শুকান যিটো ভোট জলকীয়া তাৰ এক কেজি দাম হৈছে পাঁচ হাজাৰ টকা মানে আমাৰ যদি কৃষক বন্ধুসকল যিসকল আছে মানে শিক্ষিত যুৱক তেওঁলোকে যদি অলপমান যদি চাৰ চাৰ্চ কৰে গম পাই যাব যে ড্ৰাই যিটো ভোট জলকীয়া হয় হয় সেইটো আজিৰ তাৰিখত দেলহি বজাৰত দাম হৈছে পাঁচ হাজাৰ টকা পাৰ কিলো আৰু প্ৰায় পাঁচ চাৰি কিলোপৰা পাঁচ কিলোৰ ভিতৰত কেঁচা জলকীয়াটো আপোনাৰ যদি শুকুৱাই দিয়া যায় তেনেহ'লে আপোনাৰ এক কিলো শুকান জলকীয়া হৈ যায় তে সেই হিচাপলৈ যদি চোৱা চাবলৈ যোৱা যায় তেনেহ'লে মানে কিবা কি বুলি কয় নহয় পাঁচ কিলো যদি দুশ টকাকৈও হয় মানে এহেজাৰ টকাৰ মানে কেঁচা জলকীয়া শুকুৱাই দিলে পাঁচ হাজাৰ টকাও পাব পৰা যায় বজাৰখন এভেইলেবল হৈ আছে যিহেতু অসমতেই অকল ইয়াৰ মানে খেতিটো হয় বৰ্তমান মই কেঁচাই বিক্ৰী কৰি আছোঁ আৰু নেক্সট পৰ্যায়ত মই ডায়াৰটোৰ কথা চিন্তা কৰি আছোঁ মূলধনটো আপুনি ক'ৰ পৰা লৈছিলে মূলধনটো সৰ্বপ্ৰথমে যেতিয়া মই আৰম্ভ কৰিছিলোঁ মোৰ নিজৰো অলপমান আছিলে আৰু মোৰ পৰিয়ালৰ মানুহখিনিও মোক বহুত সহযোগ কৰিছে তাৰ কাৰণে মোৰ জেঠাইৰ ল'ৰাটো পাৰ্থৱতী মহন্ত তেওঁ মোক বহুত উৎসাহ কৰিছিলে মোৰ মাছে মাহক দিছে ফাইনেন্সিয়েলিয়ে হওক মেণ্টেলিয়েই হওক তেওঁ বজাৰখনৰ কথাও বহুতখিনি মোক কৈছিলে আৰু আমি দুয়োজনে আলোচনা কৰি পেলাই প্ৰথম সেই বুজ জলকীয়া আৰম্ভ কৰিছিলোঁ তেওঁ এতিয়া মুম্বাইত থাকে আৰু মোৰ মাও ইয়াৰ কাৰণে বহুতখিনি মানে তেওঁ এনকাৰেজ কৰিছিলে মানে নাই নাই মই বিত্ত প্ৰতিষ্ঠানৰ কোনো একো মই সহায় লোৱা নাই তেওঁলোকৰ লগত যোগাযোগ কৰিছোঁ নেকি যে মই এনেকুৱা খেতিডৰা কৰিছোঁ আপোনালোকে চাওক অ নাই মই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত মই যোগাযোগ কৰিছিলোঁ মানে বহুতখিনি খেতিয়ক আছে বা তেনেকুৱা এনেকৈ সুবিধা দিব পৰা নাইকিয়া শিকাইছে নেকি খেতিডৰা মই এতিয়া বৰ্তমান সেই পাৰ্থ বৈদ্য বুলি কয় তেওঁ বৈদ্য ওপৰত যি নাথাকে তেওঁ এতিয়া মোৰ লগতে খেতি কৰি আছে তেওঁ আহাৰলৈ ভাবি আছে নিজাকে কৰিবৰ কাৰণে এতিয়া মই তেওঁক শিকাই আছোঁ আৰু প্ৰিয়াংকু শৰ্মা বা দীপ্লুজ্যোতি দেউৰী তেওঁলোকেও এতিয়া কৰি আছে মোৰ নিজৰ যিখিনি অভিজ্ঞতা হৈছে তেওঁলোককো মই শ্বেয়াৰ কৰিবলৈ আগবাঢ়ি যাওক তেওঁলোককো শিকাইছোঁ অলপ ষ্টাডি কৰিব লাগিব খেতিটো কেনেকৈ হৈছে কি হৈছে ভয় খাব নালাগিব নিগেটিভটো বহুতেই ক'ব মানে মাটিখিনি ইমানেই উপযোগী খেতিৰ কাৰণে যে মানে কৰোঁ বুলি ক'লে মানে বহুত কিবা কিবি কৰিব পৰা যাব মহন্তলকীয়া খেতি প্ৰসংগত আমি বহুত কথা পাতিলো আমাৰ দৰ্শকসকলে আমাৰ কৃষক বন্ধুসকলে আপোনাৰ কথাৰ পৰা উৎসাহিত হ'ব খেতিত আগবাঢ়ি যাব হয় হয় আপোনাক ধন্যবাদ জনাইছো প্ৰিয়দৰ্শক আজি আমি ভোট জলকীয়াৰ কৃষি প্ৰণালীৰ বিষয়ে অৱগত কৰিলো আৰু এই বিষয়ে ক'লে কৌষ্ঠজ্যোতি মহন্তই তেনেহ'লে আজিৰ খণ্ড ইমানতে সামৰিছোঁ অন্য এটি খণ্ডত আকৌ লগ পাম ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নেপাহৰিব নমস্কাৰ